বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে পুনৰ এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈছে হোলী আৰু আমি এতিয়া হোলী খেলিম অলপ পিছতে আৰু অলপ পিছতে আমাৰ গাল আৰু চাব নৰা হ'ব আৰু মানে ৰঙা কলা গোটেই ভৰি যাব মানে হোলী লগাই কিনে আৰু এতিয়া মানে ফুটো দিছে আৰু বায়ে ধুনীয়াকৈ আৰু এতিয়া হোলী খেলিম আৰু কোন কোন খেলিব সকলোবোৰ দেখুৱাই আছোঁ আপোনালোকে চাব আৰু হোলী দিয়া মানুহটো আহি আছে গাইজ এটা হোলী এইবিলাক হোলী খেলা মানুহ এইটো গাইজ এয়া আমাৰ ফাগুৱা পাৰ্টি আহি গ'ল কবিতা বাৰটা ঘৰত এইবিলাক এটা বহুত ৰাখ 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 দাদা হা যা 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 এইবিলাক কি লৈ আহিছি তাকে গাইজ আমাৰ অৱস্থা অলপ বুজিলোঁ বাৰু আৰু আজি সেমে কা বতৰ তোমাৰ ৰ'দ দিলে ভাল লাগিল হয় আৰু মানে একবাৰ কিনি আনিছিল নেকি গাড়ী যাব ৰাখক দাদা ৰাখক ভিডিঅ' কৰি আছো যাব ৰাখক নাপায় ভিডিঅ' কৰি আছো ভিডিঅ' কৰি আছো নহ'লে দাদা ক'ব পৰ্যায় দাদা এই দেখি ৰাখক এটা বুদ্ধি কৰি আছিল নহয় এইটো ৰখ এটা ৰাখক নাপায় অঁ আমি হোলী খেলি আছো পাঁচজনীয়া আমি চব ছোৱালীবিলাক আৰু নাহে নহয় বিয়া হৈ গ'ল কলগতলৈকে একাহি মাৰি আছে আমাৰ ঘৰ আৰু গাইজ বতাহ খাই আছো আমি খাবা নেকি গাইজ যদিও খাই আমি দিবই নোৱাৰিম জলদি মাৰি দিম পাৰবো এই আহিছে আমাৰ মিস্ত্ৰী আহিছে গাইজ চৰুৰত দেই হেৰি গাইজ আমি এতিয়া ফাকুৱা খেলি আছো এই অৱস্থা আমাৰ মানুহ আমি যাই আছে আৰু গাইজ গাড়ী কিনা চাই থাকে 2 টকা দে ৰচনা সুধি উঠি 2 টকা এটা দি থৈ যায় ফাকুৱাৰ বিষয়ে আজি আমি ধেমালিৰ কাৰণে পোষ্ট খাবলগীয়া তুলছিলো হয় না গাইছ হয় গাইছ না এনেকুৱা ইমান হেৰি কৰিব নাগে আৰু বছৰত এবাৰ আহে গাইছ হলে দি থৈ যাব লাগে আৰু জিতুয়া থাকে ৰচনা সুধি 2 টকা দে ৰচনা সুধি 2 টকা দিয়া মানুহ আছে গাইছ এই জগতখনত আপোনালোকে কিন্তু এনেকুৱা নকৰিব দে কোনবা যদি আহে চিনাকি মানুহ আঠানা হলি দি যাবি আঠানা নাগে 5 টকা মান হলি এটা প্ৰথম যাত্ৰাতে এটা সিঙ্গা হেৰি পাইছিল এটো গেল এইটো 10 টকা কোনে দিছিলা এটো এই স্কুটি আছে গাইছ আমাৰ হাতবা খাদা হেক এতিয়া আমি নদীত গা ধুবা আহিম এটো যদি নাহো ডাঙৰ নদীত আহিম আৰু এতিয়া আমি চাম্পু নিব আহিছো গাইছ তাকত আমি এতিয়া দোকান আহি বুন্দিয়া লাৰু খাই আছো ফ্ৰীতে মালিকে দিছে এতিয়া আমাৰ মালিক কলা হৈছে দে এংকে হলাব এইগিলা ফাকুৱা খালা মানুহগিলা আমাৰ পাৰ্টিটোৰ এইগিলা খালা এতে একেলা এৰি খাইছে